খেল পথাৰত 2600 সোৱালিক আমি একেলগে জিএনএম নার্সৰ নিযুক্তি পত্ৰ দিছিলো তাৰ পিছত অসমত ৰাষ্ট্ৰীয় স্বাস্থ্য অভিযান চৰকাৰ সকলো মিলি অতি কমেও 15000 সোৱালিয়ে স্টাফ নার্সৰ চাকৰি পাইছে তাৰ লগে লগে জিএনএম শিক্ষাক আমি যথেষ্ট ব্যাপক কৰি তোলাৰ বাবে বিশেষকৈ নার্সিং হোম সকলোকো বা ব্যক্তিগত চিকিৎসালয় সমূহকো জিএনএম স্কুল খুলিবলৈ অনুমতি দিয়া আৰু রাজ্য চৰকাৰেও যথেষ্ট জিএনএম স্কুল খোলাৰ কাৰণে জিএনএম পঢ়া ছোৱালীৰ সংখ্যা যথেষ্ট বেছি আৰু আজি প্রত্যেক গৰাকী জিএনএম পাস কৰা ছোৱালীয়ে হয় চৰকাৰ নহলে ন্যাশনেল হেলথ মিশন বা প্রাইভেট নার্সিং হোমত চাকৰি পাবলৈ সক্ষম হৈছে এতিয়া আমি এটা নতুন পৰ্যায়ত আগবাঢ়িছো যে আমাৰ যি জিএনএম নার্সিং কোর্স আছে সেই কোর্সক আমি অলপ মডিফাই কৰিব খুজিছো যত ইংৰাজী আৰু কম্পিউটাৰ আমি লগতে শিকাম আৰু ভালকৈ শিকাম যাক আমি সফট স্কিল বুলি কওঁ সফট স্কিল মানে কাক বুজোৱা হয় যে যোনে ইংৰাজীত কথা ক'ব পাৰে কম্পিউটাৰৰ কাম কৰিব পাৰে আৰু তেওঁলোকৰ ব্যৱহাৰ পাতি খুব সুন্দৰ আৰু ধুনীয়া এই তিনিওটা গুণৰ যোন সমাহাৰী হয় বা তিনিওটা গুণৰ অধিকাৰী হয় তেওঁলোকক সফট স্কিল প্ৰাপ্ত স্কিল মেন পাৱাৰ বুলি কোৱা হয় ছিংগাপুৰ আৰু জাপান চৰকাৰৰ লগত আমি আলোচনা কৰি আছো যে অসমৰ ছোৱালীসমূহক আমি ছিংগাপুৰ আৰু জাপানলৈ জিএনএম নার্স বা কেয়াৰ গিভাৰ হিচাপে আমি পঠাব পাৰোঁ নেকি এইবাৰ ছিংগাপুৰ চৰকাৰে 200 ছোৱালী আমাৰ উত্তৰ পূৰ্বৰ পৰা নিবৰ বাবে চেষ্টা কৰিছে